চানুকৰ ভি আপোনাক অটোটা ভিতৰ সকলোকে স্বাগতম জনাইছো বৰ্তমান মই আছো জৰহাটত আৰু ইয়াতে এখন ধুনীয়া ৰেষ্টুৰেণ্ট আহিছো নামটো হৈছে ডিপ ফ্লেভাৰছ বুলি আছে তো যদি আপোনাক জৰহাট আহিছে যদি নৰ্থ ইণ্ডিয়ান সাউথ ইণ্ডিয়ান যদি স্পেশালিটি খানা খাব বিচাৰিছে তেতিয়া আপোনাক এখন দাহিব পাৰিব ডিপ ফ্লেভাৰছ বুলি আছে মই আসলে আজি মানে ফোকাসত এটা কাম আছিল ফোকাস আৰু লগতে মিশনত আহিছিল তো দুটা কাম লৈ আহিছিল মেডিকেল ৰিজনত তো ইয়াতে বোলো ভাতকেইটা খাই যাওঁ মইতো থালি খাম বুলি আহিছোঁ ডিপ ফ্লেভাৰছ বুলি আছে আৰু এইটো হৈছে যোৰহাটৰ নাজিৰ আলি গীতাৰ্থী পইণ্টৰ পৰা এইফালে আপোনালোকে আহি যাব গীতাৰ্থী পইণ্টৰ পৰা যোনটো মেডিকেলৰ ফালে যায় যে মেডিকেলৰ ফালে এইফালে গুচি যায়গৈ কিন্তু সেইফালে নগৈ পেলাই আপোনালোকে এইফালে গুচি আহিব নাজিৰ আলি বুলি কয় এইফালে গুচি আহিব এইটো হৈছে গীতাৰ্থী পইণ্টটো তো এইটো নাজিৰ আলি ৰাস্তাটো আহি পেলাই আপোনালোকে দেখিবহি অকণমান দূৰ আহি পেলাই ডিপ ফ্লেভাৰছ বুলি আছে ডিপ ফ্লেভাৰছ বুলি আছে চ' বোলো ইয়াৰ এইখনৰ বিষয়ে মানে কমেণ্ট কেইটামান আহি আছিলে ৰিচেণ্ট ভিডিঅ'ত চ' বোলো ট্ৰাই কৰি চাওঁচোন কেনেকুৱা নহয় খানাটো এয়া এখন আছে স্পেচটো যথেষ্ট আহল বহল হয় আজি অৱশ্যে বতৰটো অলপ ডাৱৰীয়া ধুনীয়া বৰষুণ দি আছে পূৰা ঠাণ্ডা বতৰ তাতে আৰু এয়া হৈছে ৰেষ্টুৰেণ্টখনৰ ভিতৰৰ এম্বিয়েঞ্চটো এইফালে ডাঙৰকৈ ধৰিছে ডাঙৰ এটা স্পেচ আছে এইফালে আপোনালোকে বহিব পাৰিব আৰু লগতে এইফালেও এটা স্পেচ আছে ইয়াতো আপোনালোকে বহিব পাৰিব এইফালে এ চি কেবিন হয় আৰু এইটো হৈছে কাউণ্টাৰটো হাত ধুবলৈ কোনফালে পাৰি দাদা হাত ধুবলৈ ইয়াত আছে ইয়াত আপুনি হাত ধুব পাৰিব আৰু এইফালে এবাৰ দেখাই দিছোঁ স্পেচটো আৰু এইফালে অ'নাৰ আছে তো অলপ আপোনাৰ ৰেষ্টুৰেণ্টখনৰ বিষয়ে কওকচোন আমাৰ ৰেষ্টুৰেণ্টখন এতিয়া 14 মান্থ হ'ল ষ্টাৰ্ট কৰা আৰু আমাৰ ইয়াতে মেইনলি স্পেচিয়েলিটি আমাৰ হ'ল ইণ্ডিয়ান চাইনিজ তন্দুৰ আৰু চাউথ ইণ্ডিয়ান এইখিনি স্পেচিয়েলিটি দুপৰীয়া চাৰিটালৈকে আপুনি থালিও পাব টাইমিংটো ক'বচোন আপোনালোকৰ আমাৰ ৰাতিপুৱা 11টাত অ'পেন কৰোঁ ৰাতি 10:30 বজালৈকে আৰু এইখন আছে তেওঁলোকৰ মেনুখন এইফালে এইবিলাক আছে চব আৰু এইটো এইবিলাক আছে এইবিলাক নতুনকৈ হ'বলৈ লগাইছে দামবিলাক চেঞ্জ হ'ল কাৰণে হ'বলৈ এনেকৈ লগাইছে আৰু এয়া হৈছে নুডলছৰ আছে ষ্টাৰ্টাৰ আছে এইবিলাক ষ্টাৰ্টাৰবিলাক তন্দুৰ আছে এইবিলাক ইণ্ডিয়ান মাটন এইবিলাক বাকী এইটো হৈছে চাউথ ইণ্ডিয়ান মেনু হ'ব এইটো চাইনিজ মেনুটো হ'বলা চাইনিজ মেনুটো এইখিনি হৈছে চাউথ ইণ্ডিয়ানখিনি চাউথ ইণ্ডিয়ান প্লেইনটো চাই 30 পৰা ষ্টাৰ্ট হৈছে আৰু হায়েষ্ট ডোছাটো গৈছে 150লৈ এইখিনি হ'ল আৰু এতিয়া মোৰ থালিখন আহিল আপোনালোকক ধুনীয়াকৈ টেষ্ট কৰি দেখাই আছোঁ আৰু আমাক ভিডিঅ'টো বনোৱাৰ ক্ষেত্ৰত সহায় কৰিছে অডি ইনৰেপ ইয়াত আপোনালোকে খোৱা বস্তু পেকিং কৰি ৰাখিব পাৰে ইয়াত যদি আপোনালোকে খোৱা বস্তু পেকিং কৰি ৰাখে ধুনীয়া হেল্ডি হৈ থাকে এইটো ইক' ফ্ৰেণ্ডলি হয় অফিচলৈ হওক বা স্কুললৈ হওক ইয়াত আপোনালোকে খোৱা বস্তু ধুনীয়াকৈ পেকিং কৰি দি পঠাব পাৰিব ফাৰ্ষ্ট থালিখন অহাৰ আগত মমো অৰ্ডাৰ কৰিছোঁ যিহেতু ডাৱৰীয়া বতৰ মমো খাই ভাল লাগে চুপটো কিন্তু বহুত ধুনীয়া দিছে চব পূৰা একদম ফুল অফ ভেজিটেবল পূৰা দিয়া আছে একদম ঠাণ্ডা দিনত এনেকুৱা চুপ হ'ব লাগে চুপটো ধুনীয়া বনাইছে আপোনালোকে আহিলে ট্ৰাই কৰিব গাটো ধুনীয়া একদম গৰম উঠাই দিব ডাৰেক্টৰ তেনেকৈ চুপ খাম মজাই বেলেগ আৰু লগতে মমো আছে তন্দুৰ মমো নতুনকৈ তেওঁলোকে লঞ্চ কৰিছে এয়া চব পূৰা জুচি দিছেনে তন্দুৰ কৰি দিছে অলপ মই ৰেড চাটনিটো আৰু অলপ মেঙটো লগাই লওঁ ট্ৰাই কৰিছে মমোটো বঢ়িয়া লাগিছে খাই পূৰা জুচি আৰু এতিয়া থালিখন আহি লওক তাৰপিছত থালিখন টেষ্ট কৰিম আৰু এইফালে গৰম গৰম থালি আহি গ'ল এইখন আছে থালিখন ইয়াত 11-12টামান আইটেম থাকে এইখিনি আছে লগতে আৰু এক্সট্ৰাকৈ এইখিনি দিয়া থাকে চাওক আৰু লগতে এইফালে ফ্ৰাইবিলাক আছে তো এইফালে ফ্ৰাইবিলাক আছে পাপৰ আছে এইটো নৰসিংহ আছে আৰু এইটো চিকেন দিছিলোঁ লোকেল চিকেনটো ধুনীয়া আইটম যিখিনি ঘৰুৱা আছে কালাৰ বেছি দিয়া নাই একদম তো এতিয়া মমো চমো খাই ল'লোঁ থালিখন আহিলে থালিখন টেষ্ট কৰোঁ এইফালে ফ্ৰাই মই ফ্ৰাইখিনি মানে অলপ খাই আছিলোঁ তাৰ অলপ খোৱা হ'ল এফালৰ পৰা টেষ্ট কৰি যাম থালিখনত প্ৰায় 11টামান আপোনালোকে আইটেম পাই যাব এফালৰ পৰা টেষ্ট কৰি যাম বইলো দিয়া থাকে চুপ টাইপৰ এটা আছে তাৰ চুপটোৱে খাই চাওঁ বন্ধাকবিৰ ৰঙালাও চৰি বন্ধাকবিৰ তিয়ঁহ গাজৰ চুপ বনাইছে নেমু আছে আৰু ধুনীয়াকৈ তাত টেষ্ট কৰিম আলু পিটিকাখিনি মই ইয়াতে লৈছোঁ আলু পিটিকা ইয়াৰ মচুৰ দাইল আটপিয়া পাঁচ পাই
Kalifa itu perfect, dal, nemu, salad, pitika, putih ini dia asal, fryu dia asal loko deh. Satu menit itu aja. Mix salihon dong dunia. Kalau kita lihat, kita akan lihat.